নমস্কাৰ। আজি আমাৰ কাৰণে বহুত দুখৰ দিন। আজি আমাৰ মাজৰ পৰা অসমৰ সাৰ্থক মৰমৰ শিল্পী জুবিন দা আমাৰ মাজৰ পৰা হেৰাই গ'ল। আৰু আমি সৰুৰ পৰাই আমি জুবিন দাৰ গান শুনি ডাঙৰ হৈছিলোঁ আৰু আজিও আমি জুবিন দাৰ গানেই গুণগুণাই পেলাই ডাঙৰ হৈছোঁ। আজি তাৰিখলৈ আছোঁ। জুবিন দাৰ গান শুনি সদায় য'ত যাওঁ জুবিন দাৰ গান শুনিয়ে যাওঁ। খুব বেয়া লাগিছে, খুব দুখ লাগিছে। একচুৱেলি সঁচা কথা ক'বলৈ হ'লে জুবিন দাৰ খবৰটো যেতিয়াই মৃত্যু হৈছে বুলি শুনিছোঁ তেতিয়া খুব কান্দিছোঁ। আৰু যিমান কান্দিছোঁ মোৰ মা ঢুকাওঁতেও মই সিমান কন্দা নাছিলোঁ। সঁচা কথা কৈছোঁ, খুব বেয়া লাগিছে, খুব বেয়া লাগিছে। বহুত মিছ কৰিছোঁ। আৰু মই মোৰ ফালৰ পৰা মই এটা কথা কওঁ, শ্যামকানু মহন্তক একচুৱেলি তদন্তত আনিব লাগে। নৰ্থ ইষ্ট ফেষ্টিভেলটো পাতিব লাগে ক'ত আৰু পাতিছে ক'ত? ছিংগাপুৰত নৰ্থ ইষ্ট ফেষ্টিভেল পাতিব যাবলগীয়া কিবা দৰকাৰ আছিল? একচুৱেলি এইটো তদন্ত হ'ব লাগে, দোষীয়ে শাস্তি পাব লাগে। আৰু জুবিন দা হৈছে এজন হাৰ্টৰ পেচেণ্ট। তেখেতে তেনে অৱস্থাত তাতে কোনে তেওঁক নমাই দিলে, কোনো কেয়াৰ নকৰিলে তাত নি পেলাই। আজি যদি জুবিন দাৰ যদি ৱাইফ গ'ল হয় কেতিয়াও এনে ঘটনা নহ'ল হয়। মোৰ ফালৰ পৰা মই ক'ব লগাখিনি ক'লোঁ। কোনোবাই যদি বেয়া পায়, কোনোবাই ভাল পায়, এইবিলাক আপোনালোকৰ নিজৰ লগত কথা। আৰু মই জুবিন দাক সুঁৱৰি মই এটা গান গাম। মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি, ধৰা দিলা গোপনে আহি হিয়াৰ কোণত। তুমি যে মোৰ শুকান বনত নিয়ৰৰে চেঁচা টোপাল, নামি অহা ৰ'দৰে নৈ মোৰ দেহত প্ৰতি পুৱা, ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন, এন্ধাৰো সঁচা মোৰ বহুদিনৰে আপোন। বিশেষ মই গান গাব নাজানো, যদি ভুল ভ্ৰান্তি হৈছে ক্ষমা কৰিব। আৰু জুবিন দাক সুঁৱৰি মই এফাকি গুণগুণাই দিলোঁ। আৰু আকৌ এবাৰ শেষত খুব বেয়া লাগিছে, সঁচা কথা কৈছোঁ, খুব বেয়া লাগিছে। যিমান বেয়া লাগিছে, মই মোৰ নিজৰ মাতৃ ঢুকাই যাওঁতে মোৰ সিমান বেয়া লগা নাছিল। খুব বেয়া লাগিছে। লাভ ইউ জুবিন দা। আপুনি আমাৰ মাজত সদায় অমৰ হৈ থাকিব।